Hello everyone, welcome back to my channel and welcome back to my another video. So guys, আজি মই আছো দলঙত আৰু মই গাওতে অলপ খোজকাঢ়ি আছো মানে বহুত আজি মানে দিনটো 2 দিন হল লাগাতাৰ পানী পৰা সো কি কৰিম আৰু ঘৰৰ ভিতৰতে আছিলো এই কাৰণে অলপ বাহিৰত ওলাইলো পানী দেখুৱাৰ কাৰণে আপোনালোকক মানে বহুত পানী আছে So guys, video ini sak aro enjoy korok. So side out. Hey, it's me. এদিনাখন মই বহুত হেপি আছিলো কাৰণ বহুত দিনৰ মূৰত এনেকৈ পানী দেখা পাইছো আৰু আমি সকলোৱে মিলি পানী চাব আহিছিলো পানীৰ মাজে মাজে খোজকাঢ়ি আৰু ৰাস্তাবিলাকত গোটেই পানী উঠি গৈছিল আৰু আমি এনেকৈ পানীৰ মাজে মাজে কোনোবা চাইকেল চলাই কোনোবা খোজকাঢ়ি আহিছিলো আৰু আমি এনেকৈ মোৰ মামীহঁতৰ ঘৰ আহিলো আৰু এইজন মোৰ মামী হয় চোতালত পানী সোমাই গৈছে আৰু এইজন মোৰ আবু যোনে পানী বন্ধ কৰি আছে যাতে চোতালত পানী সোমাব নোৱাৰে আৰু আমি এনেকৈ উভতি গলো ঘৰত পুৰা হাতত চেণ্ডেল লৈ পানীৰ মাজে মাজে খোজকাঢ়ি লৈ আৰু বহুত হেপি আৰু আমি ইয়াতে সদায় আবেলি আড্ডা দিওঁ কাৰণ এইটো গাঁৱৰ তিনালি হয় আৰু ইয়াতে বহুত ফ্ৰেণ্ডসকলে আহে আৰু এনজয় কৰে গধূলি টাইমখিনিত আৰু সেনেকৈ আমি অলপ চাইকেল চলালোঁ আৰু লাহে লাহে আন্ধাৰ হ'ব ধৰিল So guys, আপোনালোকে ভিডিওটো চাই যদি ভাল পালে তেনেহলে লাইক কৰিবা কমেন্ট কৰিবা আৰু আপুনি যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবা till then tata bye bye and stay safe stay home stay safe bye bye অসমবাসীলৈ মই মৰম যাচিলো অসমৰ সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম